Hello my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ ৰিভিজনৰ এক্সাৰসাইজ r1 question number 2 টো কৰাম। এতিয়া সব ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যোনে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু লগতে বেল আইকনটো দবাই দিবা কাৰণ সব মই এই চেনেলটোতে ক্লাছ 10 মেথছৰ ফুল কোৰ্সটো কৰাম আৰু বেল আইকনটো কি কাৰণে দবাই দিবা কাৰণ মই যেতিয়া ভিডিঅ' এৰিম তোমালোকে যাতে নটিফিকেশনটো সবৰ আগতে পাই যোৱা। এতিয়া সব আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো। সো কোৱেশ্চনটো মই ইয়াতে পাতি ৰাখিছো। কোৱেশ্চনে কি কৈছে এবাৰ চাই লও। তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানুপাতত থাকিব। ইয়াতে সো চাৰিটা পাৰ্ট আছে। মই এটা এটাকে কৰাম সেই কাৰণে এটা পাৰ্ট প্ৰথমতে পাতি ৰাখিছো। সো প্ৰথম পাৰ্টতে কি কৈছে 2 6 6 8। এতিয়া এটো ক্ৰমে সমানুপাতত আছে নে নাই এটো আমি চাম। সো এটো চাবলৈ হলে আমি কি কৰিম এই প্ৰথম সংখ্যাটো আৰু লাষ্টৰ সংখ্যাটো পূৰণ কৰি চাম কিমান হয় আৰু 6 আৰু এই মিডলৰ দুয়োটা সংখ্যাটো পূৰণ কৰি চাম কিমান হয়। যদি সমান ওলাই যায় তেনেহলে তো এটো একেটা সমানুপাতত থাকিব আৰু সমান নোলালে বেলেগ থাকিব। চাও এতিয়া কৰি আনসাৰ। সো প্ৰথমতে প্ৰথম আৰু লাষ্ট তেনেহলে দুয়োটা পূৰণ কৰি কিমান হয় চাই লও 28 16 হয় আৰু এই দুয়োটা মিডলৰ এতিয়া 6 6 কিমান হয় 36। এতিয়া সো 16 আৰু 36 টো সমান নহয় তেনেহলে এনেকৈ লিখি দিও এতেকে 16 ইকুৱেল 36 নহয় নট ইকুৱেল। কি কাৰণে আমি কৈ দিব পাৰিম ক্ৰমে সমানুপাতত নাই। এতিয়া সেকেন্ড পাৰ্টটো এতিয়া সো সেকেন্ড পাৰ্টত দি আছে 20 30 10 20 30 আৰু 60। এতিয়া ইটো যেনেকুৱা কৰিছো তেনেকুৱা চেক কৰি চাম এটো হয় নেকি। সো প্ৰথম এই দুইটা পূৰণ কৰিলে কিমান হ'ব এই দুইটা পূৰণ কৰিম। সো 10 into 60 কিমান হ'ব 6 গুণ 6 আৰু 0 0 600 আৰু এই দুইটা পূৰণ কৰিলে এই দুইটা পূৰণ কৰি আমি চাও কিমান হ'ব 2 3 গুণ 6 আৰু 00। তেনেহলে সো এই দুইটা পূৰণ কৰি 600 ওলাইছে এই দুইটা পূৰণ কৰি 600 ওলাইছে মানে সো এই দুইটা এনেকৈ লিখি লও এবাৰ 10 into 60 কৰিছিলো আৰু এই দুইটা 20 into 30 কৰিছিলো কৰি প্লাই 600 ওলাইছে। ইয়াতে মই এবাৰ লিখিলো 600 সৰি ইকুৱেল 600 দুইটা 600 ওলাইছে গতিকে আমি কম যে ক্ৰমে সমানুপাতত আছে। এতিয়া বি নম্বৰ সমাপ্ত হৈছে। এতিয়া হা C2 চেক কৰি লও এনেকুৱা। এতিয়া থাৰ্ড পাৰ্টটো চোৱা কি দি আছে p pq p স্কয়াৰ q আৰু q এইকিটা আমি চেক কৰিব লাগে। তেনেহলে চোৱা কেনেকুৱা কৰিম এক ক্ৰমে সমানুপাতত আছে নেকি। আগতে এইকিটা যেনেকুৱা কৰিছো ঠিক তেনেদৰে ফাৰ্স্ট আৰু লাষ্ট পূৰণ কৰি চাও p into q স্কয়াৰ ইকুৱেল কিমান হ'ব pq স্কয়াৰ আৰু এতিয়া এই মিডলৰ দুটা পূৰণ কৰিম pq into p স্কয়াৰ q ইকুৱেল হ'ব সো p স্কয়াৰ মিলিপ্লাই p কিউব আৰু q আৰু q এ মিলিপ্লাই এটো হৈ যাব q স্কয়াৰ। এতে সো ইয়াতে pq আছে ইয়াতে p আৰু ইয়াতে pq তেনেহলে দুইটা সমান হোৱা নাই গতিকে মই লিখি দিম যে pq স্কয়াৰ নট ইকুৱেল এটো p কিউব q স্কয়াৰ মানে দুইটাৰ ফল কেইটা মই নট ইকুৱেল দি লিখিছো কাৰণ সমান হোৱা নাই। কি কাৰণে মই কম যে ক্ৰমে সমানুপাতত নাই। এতিয়া ডি নম্বৰটো চোৱা ডি নম্বৰটো চাও ক্ৰমে সমানুপাতত আছে নে নাই। কোন কেইটা আছে কৈছে এটাই ওলাইছে আছে এটো চেক কৰি ল লাষ্ট এটো লাষ্টেই হয় এই দুইটা পূৰণ কৰিম 6 into 30 কিমান হ'ব 6 3 গুণ 18 লগতে শূন্য আছে শূন্য 180 হৈছে। এতিয়া এই দুইটা পূৰণ কৰি চাও 20 into 4 2 4 গুণ 8 আৰু শূন্য এটা লগত আছে শূন্য মানে 80 হৈছে। তেনেহলে চোৱা এইটো হৈছে 180 নট ইকুৱেল এইটো হৈছে 80 মানে দুইটা সমান হোৱা নাই। সেই কাৰণে মই এটুকু ক'ব পাৰিম যে ক্ৰমে সমানুপাতত নাই ক্ৰমে সমানুপাতত নাই। এতিয়া চোৱা এটো লিখি দিছো কোৱেশ্চনে আমাক খুদিছিল কোন চেক কৰিব লাগে যে কোন কেইটা
ক্ৰমে সমানুপাতত আছে এটাই ওলাইছে যেটো বি নম্বৰটো আৰু বাকি কেইটা সমানুপাতত নাই ওলাইছে এতিয়াতে কোৱেশ্চনটো সমাপ্ত হৈছে আৰু চোৱা মই এই চেনেলটোত ফুল কোৰ্স কৰাম ক্লাস 10 মেথছৰ NCERT বুকৰ গতিকে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু বেল আইকনো দবাই ৰাখিবা যাতে মোৰ নেক্সট ভিডিঅ'ৰ নটিফিকেশনটো পাই যোৱা এতিয়া আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ